IPS বিখয়া একে সিনহা কাইসপে আজি সাকুরি পৰা অৱসৰ গ্ৰহণ কৰে IPS কেডাৰ একে সিনহা কাইসপে সাকুরিৰ অন্তিমটো দিনত গুৱাহাটীৰ কাহিলিপাৰা স্থিত চতুৰ্থ অসম আৰক্ষী বেটেলিয়নৰ কাৰ্যালয়ত এক গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানত আনুষ্ঠানিকভাৱে বিদায় জনায় IPS গৰাকীক IPS বিখয়া গৰাকীক বিদায় জনোৱা হয় হোমগাৰ্ড আৰু সিভিল ডিফেন্সৰ সঞ্চালক প্ৰধান হিচাপে সাকুরিৰ পৰা অৱসৰ গ্ৰহণ কৰা বিখয়া গৰাকীক পেৰেড কুচকাৱাজেৰে বিদায় দিলে অসম আৰক্ষী জোৱানসকলে বিদায় অনুষ্ঠানত মুখ্য অতিথি হিচাপে উপস্থিত থাকে আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্ত বিশেষ আৰক্ষী সঞ্চালক জে পি সিং সহ অসম আৰক্ষী বহুকেইগৰাকীও শীৰ্ষ বিষয়া একে সিনহা কাশ্যপ ডাঙৰীয়া তেখেত আজি ডিজি হোমগার্ড এন্ড কমান্ডেন্ট জেনারেল সিভিল ডিফেন্স হিসাবত তেখেতে আজি সুপারিনভেট করেছে আজি তেখেতৰ কার্যকালৰ শেষ দিন আৰু তাকে আমি যিটো আমাৰ যিটো মর্যাদা জ্ঞাপনৰ যিটো পেৰেড সেইটো আমি ইয়াত সুকলমে উদযাপন করলো আৰু মিষ্টাৰ কাশ্যপৰ বিশেষকৈ ট্রেনিং এণ্ড আৰ্ম পুলিচৰ ক্ষেত্ৰত যথেষ্ট অৱদান আছে বিশেষকৈ মাউণ্টেন স্কোৱাড কাৰবাৰটোত এতিয়া যিটো দেখে আপোনালোকে আমাৰ মাউণ্টেন স্কোৱাড প্লেটুন তেওঁলোকৰ গোটেই অৰ্গেনাইজেশ্যনটোত তেখেতৰ ভাল কণ্ট্ৰিবিউশ্যন আছে আজি কিছু দিনৰ আগতে ময়ো তেখেতক ৰিকুৱেষ্ট কৰিছিলোঁ এটা ৰোড মেপ অসম পুলিচৰ কাৰণ তেখেতৰ এক্সপাৰ্টিজটো ইয়াত যথেষ্ট বেছি তেওঁ টং কাপ পাইছিলে প্ৰফেশ্যনেলৰ সময়ত তেওঁ যিটো মাউণ্টেন স্কোৱাডৰ মানে মেইন বেষ্ট ট্ৰফি অসমত কাম কৰোঁতে বিৰাট ভাল লাগে বিকজ দ্য লেণ্ড ইজ বিউটিফুল নেচুৰেলি পিপল আৰ ৱাণ্ডাৰফুল ভেৰি পলাইট চিম্পল ভেৰি কোঅপাৰেটিভ ডিস্পাইট অল দ্য প্ৰব্লেমছ ৱি হেভ উইচ ইজ এ পাৰ্ট অফ দ্য ডেম'ক্ৰেটিক প্ৰচেছ আদাৰৱাইজ ইজ ভেৰি ইজি টু ৱৰ্ক ইন আছাম পিপল এক্সপেক্টেশ্যনছ আৰ নট ভেৰি মাচ চ' ইউ জাষ্ট হেভ টু ৰিচ আউট অল এণ্ড পিপল আৰ ৱিলিং টু এক্সটেণ্ড অল কোঅপাৰেশ্যন ইট ৱাজ এ ৱাণ্ডাৰফুল এক্সপিৰিয়েঞ্চ অ' ৰিটায়াৰমেণ্ট পিছত মই এতিয়াতো